Hello friends, আজি আমি ইতিহাসৰ এনে এটা চৰম ঘটনাৰ বিষয়ে আলোচনা কৰিম যিটো ঘটনাৰ প্ৰধান বিষয়বস্তু হ'ল সতীদাহ প্ৰথা। বন্ধুসকল আজি আমি জানিম কি এই সতীদাহ প্ৰথা তথা কেনেকৈ আৰু কাৰ নেতৃত্বত এই সতীদাহ প্ৰথা বিলুপ্ত হৈছিল। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল মই সুহেব আৰু আপুনি চাই আছে জানো ইউটিউব চেনেল। ভিডিঅ'টি শেষলৈ চাব লগতে চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। প্ৰথমে জানো আহক সতীদাহ প্ৰথা কি। 1800 চনত হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ এটি প্ৰথা আছিল আৰু এই প্ৰথাটোৰ নাম আছিল সতীদাহ প্ৰথা। এই প্ৰথাৰ প্ৰধান উদ্দেশ্যই আছিল যে স্বামীৰ মৃত্যুৰ পিছত তেওঁৰ পত্নী তেওঁৰ মৃত্যুদোষৰ লগতে চিতাত বহিবলগীয়া হৈছিল আৰু নিজে আত্মহত্যা কৰিব লগা হৈছিল। 1829 চনৰ 4 ডিচেম্বৰ তাৰিখে এই সতীদাহ প্ৰথা আইনীভাৱে বন্ধ কৰি দিয়া হয়। সতীদাহ প্ৰথাত সাধাৰণতে মহিলাসকলে বিধৱা হোৱাৰ পিছতে আত্মহত্যা কৰিবলগীয়া হৈছিল। পিছলৈ ৰাজা ৰামমোহন ৰায়ৰ নেতৃত্বত এই প্ৰথাটো বন্ধ হৈছিল তথা পৌৰাণিক কাহিনীসমূহতো এই সতীদাহ প্ৰথাৰ বহুতো উদাহৰণ পোৱা যায়। কিন্তু এইবোৰ নিজ ইচ্ছামতে হোৱাই নাছিল। কোনো এজন ধনী মানুহৰ মৃত্যু হোৱাত তেওঁৰ আত্মীয়সকলে সম্পত্তিৰ লোভত সেই মানুহজনৰ পত্নীক চিতাত বহুৱাই দিছিল যাৰ ফলত মহিলাগৰাকীৰো মৃত্যু হৈছিল। ব্ৰিটিছ ভাৰতৰ বেংগল প্ৰেচিডেন্সিয়ে সতীদাহ প্ৰথা বন্ধ কৰাইছিল। ৰাজা ৰামমোহন ৰায়ৰ বহুতো প্ৰতিবাদ তথা প্ৰচাৰৰ পিছতহে এই প্ৰথাটো বন্ধ কৰিবলগীয়া হৈছিল। তেওঁ প্ৰমাণ কৰি দেখুৱাইছিল যে এই প্ৰথাটো অমানৱীয় তথা অশাস্ত্ৰীয়। পিছলৈ সেই সময়ৰ গৱৰ্ণৰ লৰ্ড বেণ্টিকে এই কথাটো বুজি পালে তথা ৰাজা ৰামমোহনৰ কথা ৰাখি আৰু সেই প্ৰথাটো আইনীভাৱে অপৰাধ ঘোষণা কৰিলে আৰু এনেকৈ 1829 চনত ৰাজা ৰামমোহন ৰায়ৰ নেতৃত্বত এই প্ৰথাটো অন্ত পৰিল। লাহে লাহে দেশৰ আন কোম্পানীবোৰেও আন আন ঠাইত এই ঘটনাটোক অপৰাধ বুলি ঘোষণা কৰে যাৰ ফলত সমগ্ৰ ভাৰততে সতীদাহ প্ৰথাৰ অন্ত পৰে। কিন্তু বহুতো এনেও মানুহ আছিল যিসকলে এইটো বিৰোধিতা কৰিছিল কিন্তু আইনে এই অপৰাধটোক অপৰাধ বুলিয়ে মানিছিল কিয়নো এইটো এটা অমানৱীয় ঘটনা আছিল আৰু ইয়াৰ ফলতে বহুতো বিধৱা মহিলা ৰক্ষাও পৰিছিল আৰু ইয়াৰ পিছতে বিধৱাৰ দ্বিতীয় বিয়াও আৰম্ভণি হৈছিল। তেন্তে বন্ধুসকল এইখিনি আছিল সতীদাহ প্ৰথাৰ কিছুমান নজনা কথা। আশা কৰোঁ এই ভিডিঅ'টি চাই আপোনালোকে নিশ্চয় ভাল পালে আৰু সেইবাবে ভিডিঅ'টি লাইক কৰিব লগতে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ আমোদজনক ভিডিঅ' আগলৈ চাবলৈ আমাৰ চেনেলটি ইতিমধ্যে ছাবস্ক্রাইব কৰিছে বুলি আশা থাকিল লগতে ঘণ্টাটো দবাই দিয়ক। তেন্তে আজিৰ ইমানখিনিয়ে। লগ ধৰিম নেক্সট ভিডিঅ'ত। ধন্যবাদ। জয় অসম, জয় ভাৰত।